বন্ধুসকল, আজি মই আপোনালোকৰ মাজত এটা অতিকৈ গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ সেইসকলৰ বাবে যিসকলৰ আয়ুষ্মান ভাৰত কাৰ্ড আছে। বন্ধুসকল, আয়ুষ্মান ভাৰত কাৰ্ডৰ যি ভেৰিফিকেশ্যন প্ৰক্ৰিয়া চলি আছিলে সেই ভেৰিফিকেশ্যন প্ৰক্ৰিয়া অতি সোনকালে সমাপ্ত হ'বলৈ গৈ আছে। বন্ধুসকল, আপোনাৰ পৰিয়ালত যদিহে আয়ুষ্মান ভাৰত কাৰ্ড আছে তেন্তে আজিৰ এই ভিডিঅ'টো আপোনাৰ কাৰণে অতিকৈ প্ৰয়োজনীয়, কিয়নো আপোনাৰ পৰিয়ালত থকা 5 লাখ টকাৰ আয়ুষ্মান ভাৰত কাৰ্ডখন ইতিমধ্যে বাতিল হ'বলৈ গৈ আছে। বন্ধুসকল, 5 লাখ টকাৰ আয়ুষ্মান ভাৰত কাৰ্ডখন যদিহে এবাৰ বাতিল হৈ যায় তেন্তে পুনৰ আপুনি এখন ঘূৰাই নাপায়। বন্ধুসকল, আজিৰ পৰা 3-4 বছৰ আগতে প্ৰতিখন পৰিয়ালত আয়ুষ্মান ভাৰত কাৰ্ড দিয়া হৈছিল আৰু বহুতো পৰিয়ালে আয়ুষ্মান ভাৰত কাৰ্ড লাভ কৰা নাছিল। তো যদিহে আপোনাৰ পৰিয়ালত এখন আয়ুষ্মান ভাৰত কাৰ্ড আছে তেন্তে এই কাৰ্ডখন বাতিল হোৱাৰ আগতে আপুনি ইয়াৰ পৰা কেনেকৈ ৰক্ষা পাব পাৰিব, 5 লাখ টকাৰ কাৰ্ডখন আপুনি কেনেকৈ বাহাল ৰাখিব পাৰিব, আজি মই এই ভিডিঅটোৰ জৰিয়তে সম্পূৰ্ণ প্ৰচেছ দেখুৱাম যে আয়ুষ্মান ভাৰত কাৰ্ডখন আপুনি বাহাল ৰাখিবলৈ কি কি কৰিব লাগিব, কেনেকৈ KYC কৰিব লাগিব, KYC নকৰিলে আপোনাৰ কি কি অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব, সম্পূৰ্ণখিনি প্ৰচেছ আজি মই এইটো ভিডিঅ'ৰ জৰিয়তে দেখুৱাই যাম। আজিৰ এই ভিডিঅ'টো বহুতো গুৰুত্বপূৰ্ণ হ'ব। বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে সকলোলৈ শ্বেয়াৰ কৰি দিব আৰু বন্ধুসকল এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। যদি ইউটিউবত চাই আছে আৰিয়ান LLB সাবস্ক্রাইব কৰিব আৰু যদি ফেসবুকত চাই আছে আমাৰ পেজ লাইক কৰিব। ভিডিঅ' স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। বন্ধুসকল, চাওক, আগতে যদিহে আপোনাৰ ঘৰত এনেকুৱা ধৰণৰ এখন আয়ুষ্মান ভাৰত কাৰ্ড অৰ্থাৎ প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ কাৰ্ড আছিলে তেন্তে আপুনি 5 লাখ টকাৰ ফ্ৰী মেডিকেল ট্ৰিটমেণ্ট পাইছিলে। তো বন্ধুসকল, এই কাৰ্ডখন আমাৰ আপোনাৰ কাৰণে বহুতো গুৰুত্বপূৰ্ণ কাৰ্ড। তো সকলোৰে পৰিয়ালত একোখনকৈ এনেকুৱা ধৰণৰ কাৰ্ড আছিলে আৰু পৰিয়ালত যদিহে কোনোবা মানুহৰ বেমাৰ হৈছিলে তেন্তে ডক্তৰৰ ঘৰত যোৱাৰ পিছত এই কাৰ্ডখন দিয়া হৈছিলে আৰু এই কাৰ্ডখনৰ ওপৰৰ নম্বৰটো ডক্তৰৰ ঘৰত তাত এণ্ট্ৰি কৰাব লাগিছিলে। তেতিয়া এই কাৰ্ডখনত যদিহে আপোনাৰ পৰিয়ালত সেই মানুহজনৰ নাম আছে যিজন মানুহৰ বেমাৰ হৈছে তেন্তে ট্ৰিটমেণ্ট কৰা হৈছিলে। এনেকুৱা ধৰণৰ এটা প্ৰব্লেম হৈছিলে, বহুতৰ নাম এই কাৰ্ডখনত নাছিলে। তো আজিকালি কি হ'ল, চৰকাৰে নতুনকৈ এটা ছিষ্টেম উলিয়াইছে যে প্ৰত্যেকৰে নামে নামে একোখনকৈ কাৰ্ড হ'ব লাগিব। প্ৰতিখন কাৰ্ডত 5 লাখ টকাৰ ফ্ৰী বীমা দিয়া হ'ব। আগতে এখন পৰিয়ালত 10 জন মানুহ আছিলে কিন্তু এখন কাৰ্ড আছিলে, সকলোৰে মিলাই 5 লাখ টকা। কিন্তু এতিয়া চৰকাৰে প্ৰত্যেককে একোখনকৈ কাৰ্ড দিব বিচাৰিছে। তো ইয়াৰ বাবে কি কৰিছে যে যিসকলৰ পৰিয়ালত এই কাৰ্ডখন আছে, এই কাৰ্ডখনৰ ভিতৰত ধৰি লওক আপোনাৰ 10 জন মানুহৰ নাম আছে তেন্তে 10খনকৈ কাৰ্ড দিয়া হ'ব। কিন্তু এই কাৰ্ডখনৰ আপুনি KYC কৰি আপোনাৰ যে নাম, এই নামটো আপোনাৰ নাম, সেইখিনি প্ৰমাণ কৰিব লাগিব। আপুনি প্ৰমাণ কৰি আপুনি কাৰ্ডখন নিজে অনলাইনৰ পৰা ডাউনলোড কৰি ল'ব লাগিব। তো ইয়াৰ বাবে বন্ধুসকল বহুতো মানুহে কি কৰিব পৰা নাই, বহুতো মানুহে এখন ডাউনলোড কৰিব পৰা নাই, বহুতো মানুহে এখন KYC কৰিব পৰা নাই। চাওক, এতিয়া যিখন নতুন কাৰ্ড আহিছে এই কাৰ্ডখন হ'ল এনেকুৱা। চাওক, আগতে পৰিয়ালত যদিও 10 জনৰ নাম মিলাই এখন কাৰ্ড আছিলে কিন্তু এতিয়া 10 জনৰ নামত 10খন এনেকৈ এখন কাৰ্ড হ'ব, এনেকুৱা কাৰ্ড হৈ যাব। তো আপুনি কি কৰিব লাগিব, এই কাৰ্ডখন ডাউনলোড কৰি অনলাইনৰ পৰা KYC কৰিব লাগিব। প্ৰথমে KYC কৰাৰ পিছত আপুনি এখন ডাউনলোড কৰিব লাগিব। ডাউনলোড কৰি এইখন আপুনি যিকোনো এখন প্লাষ্টিক কাৰ্ডত প্ৰিণ্ট আউট কৰাই আপোনাৰ লগত ৰাখি দিব। যেতিয়া আপোনাৰ পৰিয়ালত কোনো মানুহৰ বেমাৰ আজাৰ হ'ব তেতিয়া আপুনি ডক্তৰৰ ওচৰত এইখন দেখুৱাই দিলে হৈ গ'ল, আপুনি সম্পূৰ্ণ বিনামূলীয়া ট্ৰিটমেণ্ট ডক্তৰৰ ওচৰত গ'লে পাই যাব। তো বন্ধুসকল, ইয়াৰ বাবে আপোনালোকে কেনেকৈ KYC কৰিব লাগিব, চাওক, KYC কৰিবলৈ আপোনাৰ হাতত দুটা ছিষ্টেম আছে। এটা হ'ল আপুনি নিজে অনলাইন যোগে KYC কৰিব পাৰিব, কিন্তু সেই KYCটো কৰাৰ পিছত বন্ধুসকল আগতে মই এটা ভিডিঅ' বনাই য'ত দেখুৱাই দিছিলোঁ যে আপুনি নিজে KYC কৰিব পাৰিব কিন্তু আজি 4-5 মাহৰ পৰা পেণ্ডিং হৈ আছে, মানুহৰ KYCখিনি হোৱা নাই। তো বন্ধুসকল এতিয়া আৰু এটা ছিষ্টেম ওলাইছে, কিন্তু এতিয়া বন্ধুসকল চৰকাৰে ইপিনে কি কৰিছে, লাষ্ট ডেট বান্ধি দিছে যে অহা 31 ডিচেম্বৰ অৰ্থাৎ ডিচেম্বৰ মাহৰ 31 তাৰিখৰ আগতে আপুনি যদিহে KYC কৰিব নোৱাৰে বা এই কাৰ্ডখন আপোনাৰ বুলি নিজে প্ৰমাণ কৰিব নোৱাৰে, আপুনি প্ৰমাণ কৰি কাৰ্ডখন নিব নোৱাৰে তেন্তে কি কৰিব, চৰকাৰে এই কাৰ্ডখন অনলাইনৰ পৰা ডাটাখিনি ডিলিট কৰি দিব আৰু পৰৱৰ্তী সময়ত যিখিনি মানুহে পোৱা নাই কাৰ্ড সেইখিনি মানুহক আপোনাৰ কাৰ্ডখিনি নি দি দিব। তো ইয়াৰ বাবে চৰকাৰে বহুত দিনৰ পৰা, আজি 1 বছৰৰ পৰা সময় দিছিলে, কিন্তু এতিয়ালৈকে আমাৰ অসমৰ প্ৰায় 40% মানুহে কাৰ্ডখন লাভ কৰিছে, 60% মানুহে লাভ কৰা নাই। বহুতে হয়তো এইখনৰ বিষয়ে নাজানে, বহুতে শুনিলেও এই কথাখিনিত ইমান গুৰুত্ব দিয়া নাই। কিন্তু বন্ধুসকল এইখিনিত যদিহে আপুনি গুৰুত্ব নিদিয়ে তেন্তে আপোনাৰ এই কাৰ্ডখন বাতিল হৈ যাব আৰু পৰৱৰ্তী সময়ত আপুনি কেতিয়াও এই কাৰ্ডখন নাপায়। তো বন্ধুসকল ইমান এটা সোণালী সুযোগ আমাৰ হাতত, যদি আপোনাৰ পৰিয়ালত আজি এজন মানুহ বেমাৰ হয় তেন্তে আপুনি আপোনাৰ ঘৰ বাৰী গাড়ী সকলোখিনি বিক্ৰী কৰি সেই মানুহজনৰ আপুনি বেমাৰৰ বাবে ট্ৰিটমেণ্ট কৰিবলগীয়া হয়। তো ইয়াৰ বাবে চৰকাৰে আমাক এটা লাইফ ছেভিং দি দিছে, লাইফৰ নিৰাপত্তা দি দিছে যে আপোনাৰ লগত 5 লাখ টকাৰ এখন কাৰ্ড থাকক, এইখন ডাইৰেক্ট আপোনাৰ ATM কাৰ্ডৰ নিচিনা। যেতিয়া আপোনাৰ বেমাৰ পৰিব আপুনি বেমাৰ হ'লেও নি এই মেডিকেলত নি এখন আপুনি জমা দি দিয়ক আৰু আপোনাৰ ফ্ৰী ট্ৰিটমেণ্ট যিমান লাগে 5 লাখ টকালৈকে আপুনি কৰিব পাৰিব। তো বন্ধুসকল ইয়াৰলি বছৰি 5 লাখ টকা প্ৰত্যেক বছৰে এখন ৰিনিউ হৈছে।
যায়। তো এতিয়া কে ওয়াই সি আপুনি কেনেকৈ কৰিব লাগিব বন্ধুসকল, সব কে ওয়াই সি কৰিবলৈ এতিয়া মই আপোনালোকক এই ভিডিওটোৰ ডেসক্রিপশনত এটা ফোন নম্বৰ দি দিম, যিটো আপোনাৰ হোৱাটছআপ নম্বৰ থাকিব। এই হোৱাটছআপ নম্বৰটোত আপুনি যোগাযোগ কৰি ল'ব, হোৱাটছআপ নম্বৰটোত যোগাযোগ কৰি আপুনি এখন কে ওয়াই সি কৰাই ল'ব পাৰিব। সব অফিচিয়েল হিচাপত এইটো আপুনি ইনষ্টেণ্ট হৈ যায়। যদি আপুনি এতিয়া ডকুমেণ্ট জমা দি দিয়ে, আপোনাৰ আধাৰ কাৰ্ডখন দি দিয়ে আৰু আপোনাৰ ডিটেইলছখিনি দি দিয়ে, তেন্তে একদিনৰ ভিতৰত বা আপোনাৰ হয়তো 24 hours লাগিব বা আপোনাৰ 5-6 ঘণ্টাৰ ভিতৰতো আপুনি এই কাৰ্ডখন পাই যাব। তো আপুনি যদি এই কাৰ্ডখন ভেৰিফিকেশ্যন কৰি কে ওয়াই সি কৰাই লৈ তেন্তে আপুনি নিজে অনলাইনৰ পৰা ডাউনলোড কৰিব পাৰিব। বা সেই মই যিটো ডেছক্ৰিপশ্যনত ফোন নম্বৰ দিম, সম্পূৰ্ণ ট্ৰাষ্টেড ফোন নম্বৰ দিম বন্ধুসকল। বন্ধুসকল ইয়াত কোনো প্ৰব্লেম নহয়, আপোনালোকে এই মানুহজনৰ লগত যোগাযোগ কৰি আপোনালোকে এই কামখিনি কৰিব পাৰিব। বন্ধুসকল মই আপোনালোকক এই নম্বৰটো কিয় দি আছোঁ জানেনে? চাওক, আমাৰ বহুতো অসুবিধাৰ সন্মুখীন হৈ যাব যদিহে মানুহে এই কাৰ্ডখন কে ওয়াই সি নকৰে আৰু এই কাৰ্ডখন পৰৱৰ্তী সময়ত বাতিল হৈ যায়, তেন্তে মানুহখিনি এই কাৰ্ডখিনি আৰু নাপায়। তো আপোনালোক সকলোৰে সহায় সহযোগিতা হোৱাৰ কাৰণে মই এজন মানুহে এটা হোৱাটছআপ নম্বৰ দি দিম। আপোনালোকে হোৱাটছআপ নম্বৰটোত হোৱাটছআপত মেছেজ কৰিব, মেছেজ কৰি আপোনাৰ ডিটেইলছ দি দিব বা আপুনি ফোন যোগেও কথা পাতি আপুনি সম্পূৰ্ণখিনি ডিটেইলছ আপোনাৰ দি আপুনি কে ওয়াই সি কৰাই ল'ব পাৰিব। বন্ধুসকল কে ওয়াই সিৰ কাৰণে আপোনালোকে তেখেতৰ লগত যোগাযোগ কৰিব, তেখেতৰ লগত যোগাযোগ কৰি আপুনি কে ওয়াই সিখিনি যিমান সোনকালে পাৰে কৰি ল'ব। নহ'লে পৰৱৰ্তী সময়ত যদি ছাৰ্ভাৰ আকৌ ডাউন হৈ যায় তেন্তে আপুনি কি কৰিব, এই কে ওয়াই সিখন কৰিব নোৱাৰিব আৰু আপোনাৰ কাৰ্ডখন বাতিল হৈ যাব। চাওক, আজি নৱেম্বৰ মাহৰ 15 তাৰিখ, অর্থাৎ ডিসেম্বৰ মাহৰ 30 তাৰিখলৈকে যদিহে ডেট আছে তেন্তে আমাৰ হাতত মাত্ৰ 45 দিন সময় আছে, অর্থাৎ 45 ডেজ আছে। তো ইয়াৰ ভিতৰত যদি সকলো মানুহে একেলগে আপোনালোকে কাম কৰিব বিচাৰিছে, কাম কৰিব নোৱাৰে কিয়নো সেই ছাৰ্ভাৰখিনি ডাউন হৈ যাব, তেতিয়া কোনো মানুহৰ কাম নহ'ব। তো বন্ধুসকল ইমান এখন প্ৰয়োজনীয় জৰুৰী কাৰ্ড আমাৰ কাৰণে। আপোনালোকে যিমান পাৰে গৰীব দুখীয়া মানুহৰ স্বাৰ্থত, আপোনাৰ আত্মীয় পৰিয়াল বন্ধুবৰ্গ যিমান আছে সকলোলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকে এইখিনি কথা জনাই দিয়ক যে আমি অতি সোনকালে যদিহে এই কাৰ্ডখনৰ ভেৰিফিকেশ্যন নকৰোঁ, কে ওয়াই সি নকৰোঁ, কে ওয়াই সি কৰি আমি এই কাৰ্ডখন লাভ নকৰোঁ, তেন্তে পৰৱৰ্তী সময়ত আমাৰ ইমান লোকচানৰ সন্মুখীন আমি হ'বলগীয়া হ'ব। কিয়নো এখন পৰিয়ালত যদি 5 জন মানুহ আছে, 5 জনৰ বাবদ 5 লাখ টকাকৈ কিমান 25 লাখ টকাৰ চৰকাৰে আপোনাক ফ্ৰী ট্ৰিটমেণ্ট দি আছে, এই ট্ৰিটমেণ্টটো আপুনি কিয় ল'ব নিবিচাৰে? তো বন্ধুসকল ঈশ্বৰৰ ওপৰত এইটোৱেই কামনা থাকিল যে কাৰো যাতে এনেকুৱা ধৰণৰ বেমাৰ নহয়, কিন্তু যদি বেমাৰ হৈ যায় আপুনি কি কৰিব, যদি বেমাৰ হৈ যায় আপুনি অসুবিধাৰ সন্মুখীন হ'ব, সেইবাবে আপুনি এই লাইফ ছেভিং অৰ্থাৎ নিৰাপত্তা কাৰ্ডখন ৰখাটো আপোনাৰ পৰিয়ালৰ কাৰণে বহুতো জৰুৰী। বন্ধুসকল আপোনালোকে কাৰ্ডখন অতি সোনকালে কে ওয়াই সি কৰি লওক। আকৌ এবাৰ কৈছোঁ বন্ধুসকল, মই এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত আপোনালোকক হোৱাটছআপ নম্বৰ দি দিম, যিটোত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব, কণ্টেক্ট কৰি আপোনালোকে সেই কে ওয়াই সিখিনি কৰিব পাৰিব। বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত লাইক কৰিব, কিবা অসুবিধা থাকিলে আপোনালোকে ভিডিঅ'ৰ তলতো কমেণ্ট কৰিব পাৰিব। আৰু বন্ধুসকল আপোনালোকে আৰিয়ান এলএলবি নামৰ ইউটিউব চেনেলটো যাতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে, কিয়নো মই এনেকুৱা ধৰণৰ সহায়মূলক ভিডিঅ' আপোনালোকৰ মাজলৈ সদায় লৈ আহি থাকিবলৈ চেষ্টা কৰি থাকোঁ। বন্ধুসকল আজিলৈ মানে বাই বাই।